नमस्कार आपनाक स्वागतम आपुनि चाइ आछे सिटी 18 मय जयंत माधव गोस्वामी निमाटिर पासत ब्रह्मपुत्र द्वितीयतो बृहत अघटन हय एबार महानगरी पांडुघाटत अघटन ब्रह्मपुत्र थंधानहीन चारिटा किशोर एई पर्यन्त उद्धार करा हय तिनि किशोरर मृतदेह उद्धार करा एई तिनि किशोर होइसे दयाल शेख अविनाश दास जित दास जीवित नहय मृत अवस्थात हे उद्धार करा होल ए तीनटा किशोरक अवश्य एटियाव दीप सरकारर सन्धान लाभ करा नाय दीप सरकारर सन्धान अब्याहत आछे लुइटर बुकुत उद्धार अभियान ब्रह्मपुत्रत गा धुबले गैछिल किशोर केजन ब्रह्मपुत्रत बर्तमानो आमी जनाइछो एनडीआरएफ आरो एसडीआरएफ बाहिनीये अब्याहत राखिछे उद्धार अभियान एक मर्मान्तिक घटना संघटित हल आज निमाटीघाट कांडर पिछत आज एक मर्मान्तिक घटना संघटित हल महानगरीर पांडुघाटत টিউশনলৈ গৈছিল চাৰি কিশোৰ আৰু টিউশনৰ পৰা উভতি অহাৰ মাজতে এনেদৰে পাণ্ডুঘাটত তেওঁলোক আহিছিল গা ধুবলৈ ব্ৰহ্মপুত্ৰৰ বুকুত গা ধুবলৈ আহিছিল নিজৰ মোবাইলৰ কেমেৰাতে আবদ্ধ কৰিছিল সেই দৃশ্যাৱলী আৰু তাৰ পিছতে লুইটৰ বুকুত নিখোজ হৈ পৰে চাৰিটা কিশোৰ লুইটৰ পাৰত উদ্ধাৰ হোৱা কিশোৰকেইটাৰ মোবাইল কিশোৰকেইটাৰ বেগ আৰু চাইকেল উদ্ধাৰ হোৱাৰ পিছতে সন্দেহ কৰা হয় লুইটৰ বুকুত নিখোজ হোৱা বুলি আৰু তাৰ পিছতে খবৰ দিয়া হয় নদী আৰক্ষীক ঘটনাস্থলীত তৎপরতার উপস্থিত হয় নদী আরক্ষী উদ্ধারকারীর দল প্রথম অবস্থাত এসডিআরএফ বাহিনীয়ে চলায় উদ্ধার অভিযান আর বহু সময় ধরে চলা উদ্ধার অভিযানের অন্তত এই পর্যন্ত আমি জানাইছো তিনিটা কিশোরের মৃতদেহ উদ্ধার করা হয়েছে লুইটর বুকুর পৰা এই মর্মান্তিক ঘটনায় জোকাৰিছে সমগ্র গুয়াহাটী সমগ্র অসম কিয়নো চলিত মাহতে ইয়া নিমাটিঘাটৰ পিছত দ্বিতীয়টো বৃহৎ অঘটন ঘটিল লুইটর বুকুত মহানগরীর পাণ্ডুঘাটত দীপ সরকার নামৰ আন্তি কিশোৰৰ উদ্ধাৰ অভিযান বৰ্তমানে অব্যাহত আছে ঘটনাস্থলীত উপস্থিত আছে আমাৰ সতীৰ্থ সাংবাদিক ৰাকিবুৰ ৰহমান ৰাকিবুৰ ইতিমধ্যে তৃতীয় চতুৰ্থটো কিশোৰৰ সন্ধানত উদ্ধাৰ অভিযান চলাই থকা হৈছে যদিও সন্ধান লাভ কৰা হোৱা নাই কিন্তু এই মুহূৰ্তৰ খবৰ যে তিনিটাকৈ কিশোৰক মৃত অৱস্থাত উদ্ধাৰ কৰা হ'ল লুইটৰ বুকুৰ পৰা আৰু ইয়াৰ পিছতে এতিয়া কান্দোনৰ ৰোল উঠিছে পাণ্ডুঘাটত শোকাবহ ঘটনা অতি মৰ্মান্তিক ঘটনা আজিৰ এই ঘটনা হয় জয়ন্ত নিশ্চয়কৈ ক'ব লাগিব এক অতি করুণ ঘটনা যেহেতু আজি দিনৰ দুপৰীয়াৰ ভাগত এনেকুৱা এটা ঘটনা সংঘটিত হ'ল আৰু এই ঘটনাটোৰ ফলত চাৰিজনকৈ যি কিশোৰ ব্ৰহ্মপুত্ৰৰ বুকুত তেওঁলোক নিৰুদ্দেশ হৈছিল আৰু তিনিজন কিশোৰক ইতিমধ্যে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে তেওঁলোকৰ যি মৃত অৱস্থা তেওঁলোকক উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে আৰু চতুৰ্থজন কিশোৰ যি দীপ চৰকাৰৰ সন্ধান বৰ্তমান লাভ কৰিবলৈ সক্ষম হোৱা নাই আৰু উদ্ধাৰকাৰী যিসমূহ অভিযানকাৰী দল আছে দলসমূহে তেওঁলোকৰ যি অভিযান অব্যাহত ৰাখিছে আৰু যি সূৰ্যাস্তৰ প্ৰাকমুহূৰ্তত তেওঁলোকে এই যি চতুৰ্থজন কিশোৰক সন্ধান উলিয়াবলৈ কাৰণে তেওঁলোকে চেষ্টা কৰি আছে কাৰণ ইয়াৰ পাছতে যেতিয়া সূৰ্যাস্ত হ'ব সূৰ্যাস্ত হোৱাৰ লগে লগে আন্ধাৰৰ এই পৰিৱেশ এটা আহি পৰিব আৰু এই ক্ষেত্ৰত কিছু জটিলতাৰ তেওঁলোক সন্মুখীন হ'ব বুলি তেওঁলোকে সম্ভাৱনা ব্যক্ত কৰিছে আৰু আমাৰ সৈতে যিহেতু আৰক্ষী প্ৰশাসনৰ লোকসকল আছে তেওঁ উচ্চ পৰ্যায়ৰ বিষয়াসকল আছে আমি তেওঁলোকৰ পৰা জানিবলৈ কাৰণে চেষ্টা কৰিম তেওঁলোকে কেনেকুৱা ধৰণৰ ইতিমধ্যে তেওঁলোকে কি কি ব্যৱস্থা গ্ৰহণ কৰিছে আৰু চতুৰ্থজন কিশোৰৰ যি উদ্ধাৰ অভিযান অভিযানৰ ক্ষেত্ৰত তেওঁলোকৰ কি কি ধৰণৰ ব্যৱস্থা হয় আমি খবৰটো 1:30 বজাত পালোঁ তাৰপৰা আমাৰ উদ্ধাৰত আমাৰ NDRF SDRF ৰিভাৰ পুলিচ আমাৰ ডিষ্ট্ৰিক্ট ফৰ্চৰ আছে লগত হেল্প কৰি আছে আমি তিনিজনক যেনেকৈ ইতিমধ্যে সক্ষম হ'লোঁ ভিতৰত উদ্ধাৰ কৰিবলৈ মিঠালে এজনো পাম বুলি আমি আশা কৰিম যিহেতু সূৰ্যাস্ত হোৱাৰ প্ৰাকমুহূৰ্তত কোৱা হৈছে যে যদি সূৰ্যাস্ত হোৱাৰ প্ৰাকমুহূৰ্তত যদি উদ্ধাৰ কৰিবলৈ সক্ষম হ'লে এইটো তেওঁলোকৰ টেকনিকেলি যেনেকৈ কৰে আৰু SDRF NDRFয়ে লাগি আছে ৰিভাৰ পুলিচে আৰু যদি সেই যি চতুৰ্থজন কিশোৰৰ সন্ধান লাভ কৰিবলৈ সক্ষম নহয় তেনেহ'লে গধূলি সময়ত তেওঁলোকৰ কিবা উদ্ধাৰ অভিযান যি ধৰণে তেওঁলোকে কৰিব তাৰমানে NDRF SDRF ডিচিশ্যনটো তেওঁলোকে ল'ব SDRF টেকনিকেল ডিচিশ্যন হয় হয় জয়ন্ত এয়া আছিল আৰক্ষী প্ৰশাসনৰ এজন উচ্চ পৰ্যায়ৰ বিষয়া তেওঁ জনাইছে যে যি উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে তিনিজনকৈ কিশোৰক উদ্ধাৰ কৰা হৈছে আৰু চতুৰ্থজন যি কিশোৰ তেওঁৰ সন্ধান তেওঁলোকে অব্যাহত ৰাখিছে SDRF NDRFৰ যি যৌথ অভিযান সেই অভিযান এতিয়াও ব্ৰহ্মপুত্ৰৰ বুকুত লুইটৰ বুকুত অব্যাহত আছে আৰু ক'ব লাগিব যে এক কৰুণ ঘটনা এই মাহ এটা মাহতে দুটাকৈ কৰুণ ঘটনা সংঘটিত হৈছে যিহেতু ব্ৰহ্মপুত্ৰৰ বুকুত পূৰ্বতেও ইয়াৰ আগতে যি মাজুলীত এনেকুৱা এটা ঘটনা সংঘটিত হৈছিল মাজুলীৰ ঘটনাৰ দৃশ্য সমগ্ৰ অসমবাসী ৰাইজে পাহৰিবই পৰা নাই তাৰ পাছতে এনে এটা ঘটনা পুনৰাবৃত্তি হ'ল আৰু যি এই চাৰিজনকৈ কি যি ফুলকুমলীয়া কিশোৰ আছিল কিশোৰৰ এনেকুৱা এটা ঘটনাই সঁচাকৈ সকলোৰে মনত এক শোকৰ পৰিৱেশ বিৰাজ কৰিছে জয়ন্ত
উদ্ধারকারী দল আছে, প্রশাসনের লোক আছে, রাকিবর জানিবলে চেষ্টা করক, বা এই মুহূর্তত প্রশাসনের ফালপরা বা উদ্ধারকারী দলে উল্লেখ করেছে নাকি যে তিনটা কিশোরের মৃতদেহ উদ্ধার করা হল, কিমান দূরত্ব ঘটনাস্থলীর কিমান দূরত্ব উদ্ধার করা হল বা কিমান গভীরতত উদ্ধার করা হল, যেহেতু কোয়া হয়েছে যে সূর্যাস্তর লগে জটিলতার সম্মুখীন হব পারে উদ্ধারকারী দল, গতি কিমান গভীরতার কিমান দূরত্ব উদ্ধার করা হল সেই তিনটা কিশোর? হয়, এই ক্ষেত্রে আমি এন ডি আর এফ আর এস ডি আর এফর যল তেওঁলোকৰ সৈতে কথা পাতিবৰ কাৰণে চেষ্টা কৰিছিল আৰু তেওঁলোকে ইতিমধ্যে কৈছে যে তেওঁলোকে যিহেতু অভিযান অব্যাহত ৰাখিছে, গতিকে এই অভিযানৰ মাজত তেওঁলোকে কোনো মন্তব্য প্ৰকাশ কৰা নাই। আৰু আমি যিহেতু এই স্থানত উপস্থিত আছিলোঁ সেই যেতিয়াৰ পৰা এই ঘটনা সংঘটিত হৈছে, এই আমি এই উপস্থিত আছোঁ ইয়াৰ এই ঠাইতে, আৰু দেখা গৈছে যে যি ঠাইত এই ঘটনা সংঘটিত হৈছে তাৰে প্ৰায় 15-20 ফুট যি নিলগত ব্ৰহ্মপুত্ৰৰ বুকুত লুইতৰ বুকুত এই যি তিনিজনকৈ কিশোৰৰ যি মৃতদেহ তেওঁলোকে উদ্ধার করেছে। আর সচাকই এক মানে সুখর যে ঘটনা বলে কব লাগিব, অতি এক করুণ ঘটনা বলে কব লাগিব, কারণ এনেক চারিজনক ফুলকুমলিয়া কিশোর হঠাৎ এনে ধরনের একটা ঘটনার সম্মুখীন হওয়াটু সচাক সকলে কোনো কাম্য নকরে, এনেকা একটা ঘটনা পুনরাবৃত্তি নহক সকলে কামনা করেছে। আর যখন লোক আছে, স্থানীয় লোক আছে, পাণ্ডু অঞ্চলের লোক আছে আর অন্যান্য যুদ্ধ অঞ্চলের লোক আছে, বিশেষক এই কিশোর কেজন যিকিজন কামাখ্যা কলোনি আনন্দনগর আর যি নিজরাপার এই তিনি ঠাইৰ যি কিশোর আছিল আর সেই যখন পরিয়ালবর্গ আছে লোক যুব লোক আছে ইয়াত উপস্থিত হয়েছে, আর নিজের যিয়ালের যি কিশোর কেজন বা স্থানীয় যি কিশোর কেজনের যি সন্ধানের কারণে ইয়াত অপেক্ষারত আছিল আর তিনজনক কিশোর সন্ধান লাভ করবলে সক্ষম হয়েছে আর উদ্ধার করবলে সক্ষম হয়েছে। আর চতুর্থজন যি কিশোর দীপ সরকারের সন্ধান এতিয়াও লুইতর বুকুত অব্যাহত আছে। আর এই যে পাণ্ডুঘাটত লোকে লোকারণ্য থাকা এক পরিবেশ আপনাদের দেখা পাইছে, সকলোরে আশা যে যে চতুর্থজন কিশোর দীপ সরকারক অতি শীঘ্রে যাতে উদ্ধার হয় আর যাতে এই ক্ষেত্রে প্রশাসনের উচ্চ পর্যায়ের বিষয়ার দল হোক ইতিমধ্যে উপস্থিত হয়েছে, দেখা গৈছে আপনাদের যি নিউজ 18 ক্যামেরাত দেখা পাইছে আমার ইয়াত আহি উপস্থিত হয়েছে সেই প্রশাসনের উচ্চ পর্যায়ের আন একটা দল, তেওঁলোকেও এই নিরীক্ষণ করে আছে যি ঘটনা সংঘটিত হয়েছে সেই ঘটনাস্থলীলৈ গৈ আছে। আর তারপরে ইতিমধ্যে উল্লেখ করেছে যেহেতু এন ডি আর এফ আর এস ডি আর এফে কিছু নীতি নিয়ম আছে, গতি সূর্যাস্তর প্রাক মুহূর্তত এই যি সন্ধান উদ্ধার অভিযান অব্যাহত রাখব, আর সূর্যাস্ত হলে কিছু ক্ষেত্রে জটিলতার সম্মুখীন হবলগিয়া হব, যেহেতু আন্ধার আহি পড়ব আর আন্ধার আহি পড়ার লগে লগে যি উদ্ধার অভিযানত কিছু জটিলতা আহি পড়িব বলে ব্যক্ত করা হয়েছে। নিশ্চয়কৈ, ইতিমধ্যে প্রশাসনের উচ্চ পর্যায়ের দল তাত উপস্থিত হয়েছে, সমগ্র উদ্ধার অভিযান নিরীক্ষণ করেছে, ঘটনাস্থলীর পর আমার সাংবাদিক রাকিবুরে এই মুহূর্তের দৃশ্যাবলী আপনার দেখাইছে, অতি মর্মান্তিক অতি শোকাবহ এই ঘটনা, সকলে অধীর আগ্রহে পাণ্ডুঘাটত অপেক্ষা করেছিল যে জীবন্ত অবস্থাত উদ্ধার করব যাব, সেই আশারে সকলে বাট চাই রয়েছিল, কিন্তু নিষ্ঠির নিয়তির ওসর ইতিমধ্যে প্রাণ হেরুয়াইছে তিনটাকই কিশোরে, আর সেই তিনটা কিশোরের নিথর দেহ ইতিমধ্যেই উদ্ধারকারী দলে উদ্ধার করবলে সক্ষম হয়েছে, আনটো কিশোরের সন্ধান এই মুহূর্তে লাভ করবা হওয়া নাই। দীপ সরকার বর্তমানে নিখোঁজ হয়ে থাকা কিশোরটির নাম হয়েছে দীপ সরকার, আর দীপ সরকারের সন্ধানত বর্তমানেও নিরবিচ্ছিন্নভাবে এস ডি আর এফ আর এন ডি আর এফে অধিক তৎপরতারে উদ্ধার অভিযান চলাই আছে, আর এই উদ্ধার অভিযান আরও অধিক তীব্রতর করব পারি নাকি সকল বিষয় এই মুহূর্তে আলোচনা করা হয়েছে, চিন্তা চর্চা করা হয়েছে, প্রশাসনের লোক ইতিমধ্যে উপস্থিত হওয়া বলেও আমাক জানাইছে রাকিবুর রহমানে। আমি দেখাইছো দুর্ঘটনাস্থলীর সেই সময় দৃশ্য, আর এই দৃশ্য আজি পুনৰবাৰ জোকাৰিছে সমগ্র অসমবাসীৰ হৃদয়, কিয়নো নিমাতীঘাটৰ সেই ট্ৰেজেডি কোনেও পাহৰিব পৰা নাই, তিনিজনকৈ লোকে প্ৰাণ হেৰুৱাইছিল, পৰিমিতা দাস, বিক্ৰমজিৎ হাজৰিকা আৰু ইন্দ্ৰেশ্বৰ বৰা, তিনিগৰাকীকৈ লোকে প্ৰাণ হেৰুৱাবলগীয়া হৈছিল ফেৰী দুৰ্ঘটনাত পতিত হৈ, আৰু সেই ঘটনাৰ যেন আজি পুনৰাবৃত্তি ঘটিল, আজি অৱশ্যে ফেৰী দুৰ্ঘটনা নহয়, আজি চাৰিটাকৈ কিশোৰে গা ধুবলৈ নামিছিল লুইতৰ বুকুত, আৰু সেই গা ধুবলৈ নমাটোৱে কাল হ'ল চাৰিটাকৈ কিশোৰৰ বাবে, নিষ্ঠুৰ নিয়তিয়ে প্ৰাণ কাঢ়ি লৈ গ'ল তিনিটা কিশোৰৰ, কিন্তু আনটি কিশোৰ দীপ চৰকাৰৰ এই মুহূৰ্তলৈকে কোনো ধৰণৰ সন্ধান লাভ কৰিবলৈ সক্ষম হোৱা নাই, যদিও নিৰৱচ্ছিন্ন প্ৰচেষ্টা অব্যাহত ৰাখিছে লুইতৰ বুকুত এন ডি আর এফ আর এস ডি আর এফ বাহিনী, এই মুহূর্তত পাণ্ডুঘাটত কেবল কান্দোনের রোল। রাকিবুল, আপনার পর জানিব বিচারিম, প্রশাসনের লোক উপস্থিত হয়েছে, কি চিন্তা চর্চা করেছে উদ্ধার অভিযানের ক্ষেত্রে, আর কিবা নতুন পন্থা হাতত লব পারে নাকি?
হয় জয়ন্ত, যেহেতু প্ৰশাসনৰ এটা উচ্চ পৰ্যায়ৰ বিষয়াৰ যি দল ইতিমধ্যে উপস্থিত হৈছে আৰু তেওঁলোকে এতিয়া এই যি পৰিস্থিতি তেওঁলোকে পৰ্যবেক্ষণ কৰি আছে আৰু পৰিস্থিতি পৰ্যবেক্ষণৰ পাছত তেওঁলোকে হয়তো সিদ্ধান্ত গ্ৰহণ কৰিব, যিহেতু সূৰ্যাস্ত হ'বলগীয়া হৈ আছে আৰু সূৰ্যাস্তৰ সময়ৰ পাছতেই যিহেতু আন্ধাৰৰ এটা পৰিৱেশ আহি পৰিব আৰু কিছু কিছু ক্ষেত্ৰত এই জটিলতা আহি পৰিব উদ্ধাৰ অভিযানত, তথাপিও তেওঁলোকে কেনেধৰণৰ উদ্ধাৰ অভিযান তেওঁলোকে চলায় সেই সম্পৰ্কে তেওঁলোকৰ পৰা আমি জানিব কাৰণে চেষ্টা কৰিম আৰু যিহেতু আমাৰ প্ৰশাসনৰ বিষয় আছে আমি তেখেতৰ পৰা জানিব কৰিম ছাৰ, যিহেতু এনেকুৱা এটা ঘটনা সংঘটিত হ'ল, কেনেকুৱা ধৰণৰ আপোনালোকৰ পৰৱৰ্তী সময়ত তিনিজনকৈ কিশোৰক উদ্ধাৰ কৰা হ'ল আৰু বাকী যিজন দ্বীপ চৰকাৰ বাকী আছে তেওঁক উদ্ধাৰ কৰিব কি ব্যৱস্থা গ্ৰহণ কৰিব? আমি এতিয়া আমাৰ অপাৰেশ্যন চলি আছে, তিনিখন বডি আমি অলৰেডি ৰিকভাৰ কৰিলোঁ, এখন বডি আৰু আছে, সেইটো আমাৰ কাম চলি আছে, এতিয়া সোনকালে হৈ যাব। আৰু যদি সূৰ্যাস্তৰ মানে আন্ধাৰৰ প্ৰাকমুহূৰ্তত যদি তেনেকুৱা তেওঁলোকক উদ্ধাৰ কৰিবলৈ সক্ষম নহয়, যদি সকলোৱে কামনা কৰিছে যে তাৰ প্ৰাকমুহূৰ্তত সক্ষম হ'ব, আমাৰ মানুহ কাম কৰি আছে, সক্ষম হ'ব, তিনিখন আমি পাইছোঁ আৰু এখন পাই যাব আমি আশা কৰিছোঁ। হয় জয়ন্ত, ৰাতিপুৱা লগতে জানিবলৈ চেষ্টা কৰক, প্ৰশাসনৰ পৰা জানিবলৈ চেষ্টা কৰক তাত নিষেধাজ্ঞা জাৰি আছিল নে নাছিল পাণ্ডুঘাটত, যিহেতু বিভিন্ন সময়ত ভৰা লুটৰ বাবে নিষেধাজ্ঞা জাৰি কৰা হয়, গা ধোৱা, কাপোৰ ধোৱা, বাচন ধোৱা ইত্যাদি কামৰ ক্ষেত্ৰত নিষেধাজ্ঞা জাৰি কৰা হয়, আজিৰ দিনটোত সেই নিষেধাজ্ঞা জাৰি আছিল নে নাছিল সেই বিষয়ে জানিবলৈ চেষ্টা কৰক। আমাৰ টীম ইয়াতে ডিপ্লয় হৈছে, আমাৰ চাৰিখন টীম ডিপ্লয় হৈছে, ইয়াতে NDRF আৰু SDRF কাম কৰি আছে আৰু এতিয়ালৈ আমি তিনিখন বডিটো ৰিকভাৰ কৰিছোঁ, চাৰিখন ল'ৰা হৈছিলে, ড্ৰাউনিং হৈছিলে, তিনিখন বডি আমি ৰিকভাৰ কৰিলোঁ আৰু এখন বডি আৰু বাকী আছে, আমাৰ মানুহ কাম কৰি আছে, আমি আশা কৰিছোঁ সোনকালে ৰিকভাৰী হ'ব। আমি ট্ৰাই কৰিম, আন্ধাৰটো নামিছে কিন্তু প্ৰায় এক ঘণ্টাটো আন্ধাৰ নহ'ব, কিমান তললৈ গৈছে এইটো 40 ফিটমান হ'ব। হ্যাঁ, ওচৰতে, বেছি দূৰ যোৱা না, আমাৰ মানুহটো সোনকালে আহি গ'ল, অপাৰেশ্যনটো সোনকালে আৰম্ভ। পোনপটীয়াভাৱে আপোনাক সুধিব বিচাৰিছোঁ, কি আপোনাক এটা পোনপটীয়াভাৱে সুধিব বিচাৰিছোঁ, ইয়াতে নিৰাপত্তাৰ দিশটো আৰু অলপ অধিক কটকটীয়া কৰাৰ প্ৰয়োজন বুলি ভাবে নেকি আপুনি, যিহেতু চাৰিজন ল'ৰা আহিছে, তেওঁলোক নদীত গা ধুইছে, কোনেও বাধা দিব কাৰণে কোনো নাই, আমি প্ৰত্যেক জেগাতো মানুহ লগাব নোৱাৰোঁ, বুজি পাইছে, তো মানুহটো গা ধুব যায় কিন্তু তেওঁলোকে নিজে ভাবিব লাগে, মা দেউতাক নিজে এইটো চাব লাগে, মানে এতিয়া পানী বেছি আছে নদীত তেতিয়া গা ধুবলৈ নাযায়, যিহেতু ওচৰতে যি অভ্যন্তৰীণ জল পৰিবহণৰ কাৰ্যালয় আছে তাৰমিপতে কিন্তু ৱাৰ্নিং চাইনবোৰ্ড যিটো আছে এইটো গোটেই নদীটো ক'ত ক'ত লগাব আপুনি এইটো নিজে চাব লাগিব, আপুনি কি ভাবে প্ৰত্যেক জেগাতো আমি SDRFটো লগাব নোৱাৰে, যেতিয়া আমি খবৰ পাওঁ তেতিয়া আমি একশ্যন লওঁ, বুজি পাইছে, এইটো নিজে চাব লাগিব, পানী বেছি আছে এইটো পানীত নামিব নালাগে, সেইটো হয় জয়ন্ত, এয়া তেখেতে জনালে যিহেতু তেওঁলোকে প্ৰশাসনে উদ্ধাৰ কাৰ্য অব্যাহত ৰাখিছে আৰু যে তেওঁলোকে পৰৱৰ্তী সময়তো উদ্ধাৰ কাৰ্য অব্যাহত ৰাখিব আৰু অতি শীঘ্ৰে চতুৰ্থজন কিশোৰ দ্বীপ চৰকাৰৰ সন্ধান তেওঁলোকে লাভ কৰিব বুলি তেওঁলোকে আশা ব্যক্ত কৰিছে আৰু আমিও আশা কৰিছোঁ, সকলোৱে আশা কৰিছে যে যি চতুৰ্থজন কিশোৰ দ্বীপ চৰকাৰক অতি শীঘ্ৰে তেওঁৰ সন্ধান লাভ কৰিবলৈ যাতে সক্ষম হয় উদ্ধাৰকাৰী অভিযানকাৰী যি দল SDRF NDRFএ। নিশ্চয় এই আশা এই মুহূৰ্তত সকলোৱে কৰিছে, হয়তো জীৱন্ত অৱস্থাত উদ্ধাৰ কৰিব পৰা যাওক সেই আশাও কৰিছে, কিন্তু ইতিমধ্যে তিনিটা কিশোৰক উদ্ধাৰ কৰা হৈছে, মৃত অৱস্থাত উদ্ধাৰ কৰা হয় তিনিটা কিশোৰক, দ্বীপ চৰকাৰৰ সন্ধানত নামি পৰিছে, বৰ্তমানে উদ্ধাৰ অভিযান চলাই থকা হৈছে আৰু প্ৰশাসনৰ লোক উপস্থিত হৈছে, প্ৰশাসনৰ তৰফৰ পৰা কোৱা হৈছে যে 40 ফুট গভীৰতাৰ পৰা উদ্ধাৰ কৰা হৈছে তিনিটা কিশোৰৰ মৃতদেহ।
উদ্ধার অভিযান চলাই থকা হৈছে গটিকে কিমান সময়লৈ উদ্ধার অভিযান চলাই সেই বিষয়ে আমি জনাই যাম আপোনালোকক কিন্তু এইখিনি মুহূৰ্তত আমি জনাও এই ট্ৰেজেডি আকৌ এবাৰ জোকাৰিছে ৰাজ্যবাসীক নিমাতিঘাট ট্ৰেজেডিৰ পিছত পাণ্ডুঘাটৰ ট্ৰেজেডি এটা অত্যন্ত গুৰুত্বপূৰ্ণ ঘাট এটা ব্যস্ত ঘাট বুলি ক'ব পাৰি পাণ্ডুঘাট কিন্তু তেনে স্থলতো কোনো ধৰণৰ তাত ফলকৰ ব্যৱস্থা কৰা হোৱা নাই সাৱধানতামূলক কোনো ধৰণৰ বাণীৰ তাত ব্যৱস্থা কৰা হোৱা নাই আৰু যাৰ বাবে আজি চাৰিটাকৈ কিশোৰৰ সলিল সমাধি ঘটিল এই অভিযোগ উত্থাপন কৰিছে একাংশ স্থানীয় লোকে ৰাকিপুৰ এই মুহূৰ্তত বিদায় জনাইছো পৰৱৰ্তী সময়ত পুনৰ সংযুক্ত হ'ম আপোনাৰ সৈতে মাইথান ষ্টীল ইমান ষ্ট্ৰং যে 20% কমকৈ লাগে ষ্ট্ৰং আৰু বুধিয় মাইথান নিৰ্মাণৰ মানদণ্ড আগবাঢ়িছো চিটি 18ৰ অন্যান্য খবৰৰ মাজলৈ গৰুখুঁটিৰ উচ্ছেদক লৈ বিস্ফোৰণ উচ্ছেদিত প্ৰতিটো পৰিয়ালৰ পৰা দালালে লৈছিল 30-40 হাজাৰকৈ টকা বিনিময়ত উচ্ছেদ নচলোৱাৰ প্ৰতিশ্ৰুতি দিছিল এই দালালৰ দলটোৱে বহুত দালাল আছে ইয়াতে কমিটি থাকি পেলাই ঘৰে ঘৰে পইচা উঠাইছে আমাক প্ৰতিশ্ৰুতি দিছে ঢলপুৰৰ উচ্ছেদিত লোকৰ বিস্ফোৰণ উচ্ছেদ নচলোৱাৰ প্ৰতিশ্ৰুতিৰে ধন সংগ্ৰহ কৰিছিল একাংশ দালালে এই দালালবোৰ এটা কমিটি আছে এটা পৰিয়ালৰ পৰা দালালে লৈছিল 30-40 হাজাৰ টকা পৰ্যন্ত কমিটি থাকি পেলাই ঘৰে ঘৰে পইচা উঠাইছে আমাক প্ৰতিশ্ৰুতি ঢলপুৰৰ পৰা উচ্ছেদিত হোৱা এইজন লোকে কোৱা কোন এই দালাল ফৰজামাল কোন এই দালাল সেলিম ইয়াৰে দালাল আছে বহুত আমাৰ এই 25 জনীয়া এটা কমিটি বহুত ফৰজামাল আছে তাৰপিছত এইফালে চলিম আছে এইগুলা দালাল পইচা উঠাইছে গায়ে গায়ে পইচা উঠাই পেলাই এইগুলা সব আমাক প্ৰতিশ্ৰুতি দিছে তোমালোকে ইয়াতে থাকিব পাৰিবা আমি যিকোনো এটা চৰকাৰৰ ফালৰ পৰা আমি এটা সহায় ল'ম লৈ পেলাই তোমালোকে ইয়াতে থাকিব পাৰিবা গৰুখুঁটি ঢলপুৰৰ হিংসাত্মক ঘটনাক লৈ আন্তঃৰাষ্ট্ৰীয় পৰ্যায়তো চৰ্চা চলিছে কিন্তু শান্তিপূৰ্ণভাৱে উচ্ছেদ চলি থকা ঢলপুৰত হঠাতে কিয় উত্তেজিত হৈ পৰিছিল লোকসকল কিয় জাতি জুম লৈ আক্ৰমণ কৰিলে আৰক্ষীক মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছিল চৰকাৰৰে কথা পাতিবলৈ উচ্ছেদিত লোকৰ পৰা 28 লাখ টকা সংগ্ৰহ কৰিছিল এটা চক্ৰই উই হেভ নেম অফ 6 পিপল উইথ ক্লিয়াৰ ইণ্টেলিজেন্স দেট 28 লাখ ৱাজ ক্ৰিয়েটেড এইবাৰ ঢলপুৰৰ উচ্ছেদিত লোকেই ক'লে দালালৰ কথা উচ্ছেদিত তথা উচ্ছেদ চলাবলৈ থকা পৰিয়ালৰ পৰা 25 জনীয়া এটা দালালৰ দলে 30-40 হাজাৰ পৰ্যন্ত টকা সংগ্ৰহ কৰাৰ কথা ধন লৈ উচ্ছেদ বন্ধ কৰাৰ প্ৰতিশ্ৰুতি দিয়াৰ কথা বহুত দালাল আছে ইয়াতে ইয়াতে মানে এই দালালবোৰ এটা কমিটি আছে কমিটি থাকি পেলাই ঘৰে ঘৰে পইচা উঠাইছে আমাক প্ৰতিশ্ৰুতি দিছে তোমালোকে পইচা দিলে নাভাঙে আৰু পইচা দিলে নাভাঙে পইচা নিদিলে তোমাকে ভাঙি দিব ফৰজামল আছে তাৰপিছত এইফালে চলিম আছে এইগুলা দালাল পইচা উঠাইছে গায়ে গায়ে পইচা উঠাই পেলাই এইগুলা সব আমাক প্ৰতিশ্ৰুতি দিছে তোমালোকে ইয়াতে থাকিব পাৰিবা ঢলপুৰৰ মাটিত খেতি কৰি উপাৰ্জন কৰা লোকসকলে দালালৰ কথাত পতিয়ন গৈ গাঁঠিৰ ধন তুলি দিছিল দালালৰ হাতত চৰকাৰৰ উচ্ছেদত ঘৰৰ লগতে দালালৰ প্ৰৰোচনাত সাঁচতীয়া ধনো হেৰুওৱা লোকসকল এতিয়া ক্ষোভিত হৈ পৰিছে চৰকাৰক দাবী জনাইছে এই 25 জনীয়া দালালৰ দলটোক গ্ৰেপ্তাৰ কৰক SDC ছাৰক মই কৈছোঁ ছাৰ মোৰ এইটো ইনচাফ লাগে আৰু যিবোৰ দালাল আছে এই দালালবোৰক যিগিলা টকা লৈ পেলাই আমাৰ লগত প্ৰতিশ্ৰুতি দিছে এই দালালবোৰক ইনচাফ লাগে দালালবোৰক গ্ৰেপ্তাৰ কৰিব লাগে আনহাতে চৰকাৰৰ বিৰুদ্ধেও ক্ষোভ উজাৰিছে ঢলপুৰৰ উচ্ছেদিত পৰিয়ালে উচ্ছেদৰ পিছত অন্ন বস্ত্ৰ বাসস্থানৰ কাৰণে হাহাকাৰ কৰিবলগীয়া হৈছে তেওঁলোকে এইসকল লোকৰ দাবী আমি প্ৰশাসনৰ কথামতে নিজে মাটি এৰি দিছোঁ এতিয়া চৰকাৰে আমাক দিম বুলি কোৱা মাটি দিয়ক উচ্ছেদিত পৰিয়ালক কিছু খাদ্যৰ যোগান ধৰক প্ৰশাসনে
নিজে নিজে সরকারে কইছে নিজে নিজে উঠাই আমাক যত জায়গা দিতে তত আমি ঠিয়ে ঘর বানাইছি কিন্তু আমি ইমান দুখীয়া মানে মাটি চাটি নাই এতিয়া সরকারে মাটি দিব লাগবে মোক এতিয়া আমার মাটি লাগে আমার ধরো যেগুলা মানুষ মানে ভাঙি দিছে এগুলো আমার কোন কোন বাচ্চা লই এই লড়া ছোৱালী লই আমার কোনো মানে থাকার জায়গা নাই আমি নদীর তলত বালি চরত আছো এই রোদর মাঝে তোমার পানি নাই খোয়া পানি নাই আমি নদীর পানি খাই আছো মঙ্গলদৈৰ পৰা নবজ্যোতি মহন্ত নিউজ 18 অসম নৰ্থ ইষ্ট আৰু ইয়া গৰুখুটি কাণ্ডৰ শেহতীয়া খবৰ আমি আপোনাক জনাইছোঁ যে এইবাৰ ভুক্তভোগী অৰ্থাৎ যিসকল উচ্ছেদিত লোক যিসকলে চল্লিছৰ পৰা ত্ৰিছৰ পৰা চল্লিছ হাজাৰ টকা আদায় দিছিল সেই দালালসকলক আৰু সেই দালালৰ কথা এতিয়া নিজ মুখেই স্বীকাৰ কৰিছে এইসকল পৰিয়ালে এইসমূহ পৰিয়ালে উল্লেখ কৰিছে যে পঁচিছজনীয়া দালালৰ দৌৰাত্ম আছিল সেই সময়ছোৱাত প্ৰতিশ্ৰুতি দিছিল যে ধন দিলে উচ্ছেদ চলোৱা নহয় আৰু সেই প্ৰতিশ্ৰুতিত প্ৰলোভিত হৈ কেইবাটাও পৰিয়ালে আদায় দিছিল ত্ৰিছৰ পৰা চল্লিছ হাজাৰকৈ টকা আৰু ইতিমধ্যে এই কথা অভিযোগ উত্থাপন কৰিছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই স্পষ্টকৈ উল্লেখ কৰিছিল এটা দালাল চক্ৰই সাতাইছৰ পৰা আঠাইছ লাখ টকা আদায় কৰাৰ তথ্য জনাইছিল মুখ্যমন্ত্ৰীগৰাকী আৰু সেই কথাৰে যেন সত্য প্ৰমাণিত হ'ল আজিৰ দিনটোত খুদ সেই উচ্ছেদিত পৰিয়ালসমূহৰ মুখেৰেই আজি প্ৰকাশ কৰা হৈছে এই কথা যে পঁচিছজনীয়া দালালে তেওঁলোকৰ পৰা সৰকাইছিল অৰ্থাৎ এটাকৈ পৰিয়ালৰ পৰা সৰকাইছিল ত্ৰিছৰ পৰা চল্লিছ হাজাৰকৈ টকা মুঠ সাতাইছৰ পৰা আঠাইছ লাখ টকা সৰকাই লৈ গৈছিল এই দালালৰ দলটিয়ে এতিয়া এটাই দাবী এই দালাল চক্ৰটোক অতি শীঘ্ৰেই গ্ৰেপ্তাৰ কৰিব লাগে আৰু গৰুখুটিৰ উচ্ছেদিতৰ পৰা পি এফ আইয়ে তুলিছিল টকা আইনী যুঁজৰ বাবে সংগ্ৰহ কৰিছিল ধনৰাশি এই তথ্য সদৰি কৰিলে খোদ মুখ্যমন্ত্ৰীয়ে গৰুখুটিৰ পৰা পঁচিছজনীয়া দালালে উচ্ছেদিতৰ ঘৰৰ পৰা তুলিছিল টকা বহুত দালাল আছে ইয়াতে এই দালালবোৰ এটা কমিটি আছে কমিটি থাকি পেলাই ঘৰে ঘৰে পইচা উঠাইছে আমাক প্ৰতিশ্ৰুতি দিছে তোমালোকে পইচা দিলে নাভাঙে আৰু পইচা দিলে নাভাঙে পইচা নিদিলে তোমাক ভাঙি দিব গৰুখুটিৰ পৰা কোনে তুলিছিল টকা উই হেভ দোজ নেমছ নাও হুৱেন দে কুড নট ৰেজিষ্টাৰ এভিকশ্যন ড্ৰাইভ দে মবিলাইজ দোজ পিপল and created the havoc on that particular day. We have name of six people with clear intelligence that 28 lakhs was created. Khud Mukhyamantri obhijog tulisil, PFI Gorukhutir pura tulisil toka. Prior to the day of incident, in the name of carrying food articles to the evicted family, PFI visited the site. So various evidence are now emerging implicating certain people sarkare jate korukutir hazar hazar bikha sarkari bhumi bedokhalkarir pura mukto koribo nware tar babe pfi aini juj diar babe korukutir bedokhalkarir pura tulisil toka pise korukutir uchedor biruddhita kora biruddhi kongrese iyak sarkaror byorthona boli hai kibise kongrese bidhayak nurul hudar dabi kunu bai jodi toka tulisil surangsoy ki kori asil sampurnorupe byortho sarkari surangsoa সরকারের চোরাংচোরা বিভাগ আছে আর কি বিভাগ আছে তদন্ত করব লাগে তদন্তর অর্থাৎ আনি তদন্ত করে যদি তেনেকে আছে তেলকর শাস্তি বিহিব লাগে গতি চোরাংচোরা বিভাগ কিয় ব্যর্থ হল নাকি গতি চোরাংচোরা বিভাগ আছে তেওঁলোকে চাই চিতি এইবিলাক তথ্য উদ্ঘাটন করক পিএফআইক লৈ উঠা প্ৰশ্নক লৈ একেই সুৰত হুৰ মিলালে বিৰোধী এআইডিএফেও এআইডিএফৰ বিধায়ক কৰিমুদ্দিন বৰভূঞাৰ প্ৰশ্ন বাইছজনে যদি আঠাইছ লাখ টকা উঠাইছিল আৰক্ষীয়ে কি কৰি আছিল কিয় আগতীয়াকৈ ব্যৱস্থা নললে আৰক্ষীয়ে মানুহক হত্যাৰ পিছত পুলিচে যদি এইটো ৰিপৰ্ট দিছে আগতে কিয় দিয়া নাছিলে যেতিয়া দালালকেইটাই পইচা উঠাই আছিলে তেতিয়া পুলিচ ক'ত আছিলে তেতিয়া গভৰ্ণমেণ্ট ক'ত আছিলে তেতিয়া চোৰাংচোৱা ক'ত আছিলে এইখিনিতো আগত ক'ব লাগিছিল না আগত এইটো প্ৰিকশ্যন ল'ব লাগিছিল এনেকুৱা হয় নেকি যে ঘটনাটো ঘটাৰ পিছত পুলিচে আহি ক'ব যে এনেকুৱা এনেকুৱা মোৰ ঘৰটো চুৰি কৰি লৈ গ'ল পুলিচে পিছত গম পাইছে পিছত গম পালে হ'ব নেকি পিএফআইৰ বিৰুদ্ধে কঠোৰ স্থিতি লোৱাৰ পৰা বিৰত থকা বিৰোধী বিধায়ক কৰিমুদ্দিন বৰভূঞাৰ দাবী পিএফআই সমগ্ৰ দেশতে কাম কৰা ছাত্ৰ সংগঠন অসমত যদি দেশদ্ৰোহী কাম কৰিছে পিএফআইৰ বিৰুদ্ধে ব্যৱস্থা লওক পিএফআই অৰ্গেনাইজেশ্যন এটা ষ্টুডেণ্ট অৰ্গেনাইজেশ্যন যদি আছে আছে এইটোতো ইণ্ডিয়াত বেলেগ কত বহুত ঠাইত আছে ইয়াতো আছে যদি আছে
গভর্নমেন্টে চাব ইয়াৰ পি এফ আইৰ এক্টিভিটি কি সঁচাকৈ যদি কিবা এণ্টি নেশ্যনেল এক্টিভিটি হৈছে বেন কৰিব ৰাখিব এইটো গভৰ্ণমেণ্টৰ কথা এইটো লৈ আমাৰ কোনো কনচাৰ্ণ নাই। ইফালে পি এফ আইৰ লগতে মুখ্যমন্ত্ৰীয়ে পি এফ আইৰ ভাতৃ সংগঠন কেম্পাছ ফ্ৰণ্ট অফ ইণ্ডিয়া চমুকৈ চি এফ আইৰ নামো উল্লেখ কৰিছিল। শনিবাৰে পি এফ আই অভিযোগ খণ্ডন কৰাৰ পিছত দেওবাৰে চি এফ আইৰ দাবী মুখ্যমন্ত্ৰীৰ অভিযোগ ভিত্তিহীন। সুন্তলীৰ পৰা আবুল কালাম আজাদৰ সহযোগত বিজু কুমাৰ ডেকা, নিউজ 18 অসম নৰ্থ ইষ্ট। চিটি 18ত আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম। লৈছো আন এটি বাণিজ্যিক বিৰতি। ষ্টীল ইমান ষ্ট্ৰং যে 20% কমকৈ লাগে। ষ্ট্ৰং আৰু বুধিয়ক মাইথান নিৰ্মাণৰ মানদণ্ড।